নমস্কাৰ টাইমটোলৈ স্বাগতম। আৰক্ষীৰ জালত পৰিছে এটাৰ পাছত আনটো হত্যাকাৰী। গুৱাহাটীৰ মাজমজিয়াত ইকৰাম হুছেইনৰ পান লোৱা সাতজনকৈ অপৰাধীক এতিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। এই মুহূৰ্তত লৈ আহিছোঁ ঘটনাৰ সবিশেষ। গুৱাহাটীত ইকৰাম হুছেইনৰ জীৱন লোৱা সঞ্জীৱ বৰ্মনক গ্ৰেপ্তাৰ, যিজন মূল অভিযুক্ত সঞ্জীৱ বৰ্মনকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ইকৰাম হুছেইনৰ হত্যা কৰাৰ মূল অভিযুক্ত আছিল সঞ্জীৱ বৰ্মন। নলবাৰী বেলচৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে সঞ্জীৱ বৰ্মনক। দিছপুৰ আৰক্ষীয়ে নলবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছে ইকৰাম হুছেইনৰ হত্যাকাণ্ডৰ সৈতে মূল অভিযুক্ত সঞ্জীৱক। ইকৰাম হুছেইন হত্যাকাণ্ডৰ জড়িত আন সাতজনকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। মহানগৰ আৰক্ষীৰ এক বৃহৎ সফলতা বুলি ক'ব লাগিব। ইকৰাম হুছেইনৰ হত্যাকাণ্ডৰে জড়িত ইজনৰ পাছত সিজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এতিয়া আৰক্ষী। চিচিটিভি ফুটেজ পৰীক্ষা কৰি গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আনহাতে পলাতক হৈ আছে আন এজন অভিযুক্ত। বিপুল দাস, গৌতম বসুমতাৰী, প্ৰাঞ্জল বৰ্মন আৰু জিতু নামৰ এই যুৱককেইজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। সোমবাৰে নিশা গুৱাহাটীৰ গণেশগুৰিত দলবদ্ধ আক্ৰমণ কৰা হৈছিল ইকৰাম হুছেইন নামৰ যুৱকজনক। আমি আপোনালোকক চিচিটিভি দৃশ্যাংশ দেখুৱাইছোঁ। গুৱাহাটী মহানগৰীৰ গণেশগুৰিত ইকৰাম হুছেইনক যি হত্যাকাণ্ড সংঘটিত হৈছিল, এই হত্যাকাণ্ডৰ সৈতে জড়িত কেইবাজনো অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। এয়া হৈছে চিচিটিভি দৃশ্যাংশ। চিচিটিভি দৃশ্যাংশত আপোনালোকে দেখিবলৈ পাইছে কিদৰে দলবদ্ধভাৱে ইকৰাম হুছেইন নামৰ এজন যুৱকক প্ৰহাৰ কৰিছে। মূৰত প্ৰচণ্ড আঘাত পোৱাৰ পাছতেই ইকৰাম হুছেইনক দিছপুৰ পলিক্লিনিকত ভৰ্তি কৰা হৈছিল, যদিও কালিৰ দিনটোত 3 বজাত হস্পিটেলতে মৃত্যু হৈছিল যুৱকজনৰ। আৰু ঘটনা সন্দৰ্ভত দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছিল পৰিয়ালে। আৰু এই এজাহাৰৰ ভিত্তিতেই এতিয়া ইকৰাম হুছেইনৰ জীৱন লোৱা কেইবাজনো অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী। আমি জনাই আছোঁ গুৱাহাটীৰ ইকৰাম হুছেইনৰ জীৱন লোৱা সঞ্জীৱ বৰ্মন, যিজন মূল অভিযুক্ত সঞ্জীৱ বৰ্মনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ইকৰাম হুছেইন হত্যাকাণ্ডৰ মূল অভিযুক্ত হৈছে সঞ্জীৱ বৰ্মন। নলবাৰী বেলচৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে সঞ্জীৱ বৰ্মনক। দিছপুৰ আৰক্ষীয়ে নলবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছে সঞ্জীৱনক আৰু তেওঁৰ লগতে যিকেইজন সহযোগী আছিল আন 7জনকৈ লোকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। আৰক্ষীৰ বাবে এক বৃহৎ সফলতা। চিচিটিভি ফুটেজ পৰীক্ষা কৰি ইতিমধ্যে ইকৰাম হুছেইনৰ যি হত্যাকাণ্ড, এই হত্যাকাণ্ডৰ জড়িত অভিযুক্তসকলক এজনৰ পাছত এজন হত্যাকাৰীক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। চিচিটিভি পৰীক্ষা কৰি চিচিটিভিৰ যি ফুটেজ আছিল, এই ফুটেজ পৰীক্ষা কৰি ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আনহাতে যিসকল হত্যাকাৰী আছিল তাৰে এজন বৰ্তমানেও পলাতক হৈ আছে বুলি জানিব পৰা গৈছে। আৰক্ষীৰ জালত পৰিছে বিপুল দাস, গৌতম বসুমতাৰী, প্ৰাঞ্জল বৰ্মন আৰু জিতু নামৰ যুৱকজন। আনহাতে সমগ্ৰ ঘটনাৰ যিজন মূল অভিযুক্ত হৈছে সঞ্জীৱ বৰ্মন, আৰু সঞ্জীৱ বৰ্মনকো ইতিমধ্যে আৰক্ষীয়ে নলবাৰীৰ বেলঘৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে বুলি খবৰ আহিছে। সোমবাৰে নিশা গণেশগুৰিত সংঘটিত হৈছিল এই ঘটনা। মূৰত প্ৰচণ্ড আঘাত কৰাৰ বাবে মৃত্যু সাৱটি লৈছিল ইকৰাম হুছেইন নামৰ লোকজন। গুৱাহাটীত সংঘটিত এই নিঃশংস হত্যাকাণ্ডৰ পাছতে এতিয়া তৎপৰ হৈ পৰিছিল আৰক্ষী, আৰু আৰক্ষীৰ হাতত ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে ঘটনাৰে জড়িত হত্যাকাৰীকেইজন। ঘটনাৰ মূল অভিযুক্ত সঞ্জীৱ বৰ্মনক নলবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছে, নলবাৰী বেলঘৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে সঞ্জীৱ বৰ্মনক। আনহাতে আন কেইবাজনো অভিযুক্ত বিপুল দাস, গৌতম বসুমতাৰী, প্ৰাঞ্জল বৰ্মন আৰু জিতু নামৰ যুৱকজনকো গ্ৰেপ্তাৰ কৰা হৈছে। পলাতক হৈ আছে আন এজন অভিযুক্ত। আন অভিযুক্তজনক বিচাৰি ইতিমধ্যে আৰক্ষীৰ অভিযান অব্যাহত আছে। শীঘ্ৰেই আনজন অভিযুক্ত আৰক্ষীৰ জালত পৰাৰ সম্ভাৱনা। চিচিটিভি ফুটেজ পৰীক্ষা কৰি এজনৰ পাছত ইজন হত্যাকাৰীকেইটা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। মহানগৰ আৰক্ষীৰ এক বৃহৎ সফলতা। গুৱাহাটীত ইকৰাম হুছেইনৰ জীৱন লোৱা যিজন মূল অভিযুক্ত সঞ্জীৱ বৰ্মন সহ তেওঁৰ আন সহযোগীসকলক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। নলবাৰী বেলঘৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে সঞ্জীৱ বৰ্মনক। দিছপুৰ আৰক্ষীয়ে নলবাৰীত অভিযান চলাই নলবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছে, নলবাৰী বেলঘৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে মূল অভিযুক্ত সঞ্জীৱ বৰ্মন সহ বিপুল দাস, গৌতম বসুমতাৰী, প্ৰাঞ্জল বৰ্মন আৰু জিতু নামৰ যুৱকজনক। ইয়াৰ দৃশ্যাংশ আপোনালোকে দেখিবলৈ পাইছে। সোমবাৰে নিশা গণেশগুৰিত এইদৰে ইকৰাম হুছেইন নামৰ যুৱকজনক দলবদ্ধভাৱে প্ৰহাৰ কৰা হৈছিল আৰু মূৰত আঘাত কৰাৰ বাবে দিছপুৰ পলিক্লিনিকত নিজৰ প্ৰাণ হেৰুৱাইছিলে ইকৰাম হুছেইন। আৰু তাৰ পাছতেই পৰিয়ালৰ অভিযোগৰ ভিত্তিত দিছপুৰ আৰক্ষী অভিযান চলাই এতিয়া জালত পেলাইছে ইজনৰ পাছত সিজন হত্যাকাৰীক। মূল অভিযুক্ত সঞ্জীৱ বৰ্মনৰ সৈতে গ্ৰেপ্তাৰ হৈছে বিপুল দাস, গৌতম বসুমতাৰী, প্ৰাঞ্জল বৰ্মন আৰু জিতু নামৰ যুৱকজন। ইকৰাম হুছেইনৰ জীৱন লোৱা অপৰাধীক গ্ৰেপ্তাৰ কৰিছে। চিচিটিভি ফুটেজ চাই আৰক্ষীয়ে নলবাৰীৰ বেলঘৰত অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে ইকৰাম হুছেইনৰ জীৱন লোৱা মূল অভিযুক্ত সঞ্জীৱক।
আনহাতে সঞ্জীৱৰ লগতে আন কেইগৰাকী সহযোগীও আৰক্ষীৰ জালত পৰা বুলি খবৰ আহিছে। এতিয়াও মুকলি ঘটনাত আছে আন এজন অভিযুক্ত, সেইজন অভিযুক্তক বিচাৰি এতিয়া আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। চিচিটিভিত স্পষ্টকৈ প্ৰকাশ পাইছিল সমগ্ৰ হত্যাকাণ্ডত কিদৰে মূৰত আঘাত কৰা হৈছিল ইকৰাম হুছেইনক, আৰু মূৰত আঘাত পোৱাৰ পাছতেই দিছপুৰ পলিক্লিনিকত ভৰ্তি কৰা হৈছিল ইকৰামক, আৰু দিছপুৰ পলিক্লিনিকতেই প্ৰাণ হেৰুৱাইছিল ইকৰামে। পৰিয়ালৰ অভিযোগৰ ভিত্তিত আৰক্ষীৰ যি অভিযান, সেই অভিযান ইতিমধ্যে সফল হৈছে। মূল অভিযুক্ত সঞ্জীৱসহ আন কেইজন সহযোগীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে।